স্বাগতম জানাইছো সকলোকে মোৰ চেনেলটোলৈ আৰু যিসকলে নতুনকে মোৰ এই ভিডিঅ'টো চাইছা তোমালোককো মোৰ এই ভিডিঅ'টোলৈ স্বাগতম জানাইছো আৰু এই যোজোৰ কষ্টিউম পিন্ধি থকা দেখিছে এইযোৰ আহোমসকলৰ জীয়ৰীসকলৰ ট্ৰেডিশ্যনেল কষ্টিউম হয় এই কষ্টিউমটোৰ নাম কি ইচ এণ্ড এভৰি ডিটেইলছ মই এই ভিডিঅ'টো দিবলৈ চেষ্টা কৰিম আৰু মোৰ দ্বাৰা যদি কিবা ভুল অশান্তি হয় তেনেহ'লে মোক ক্ষমা কৰিবা চ' বেছি সময় পলম নকৰাকৈ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব এই ড্ৰেছৰ বিষয়ে যদি কিবা ক'ব বিচাৰে কিবা সুধিব বিচাৰে তেনেহ'লে মোক কমেণ্ট ছেকশ্যনত সুধিব পাৰিব গতিকে আহক এতিয়া এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ অলপমান মেকআপ কৰি লৈছোঁ নিউট মেকআপ এটা যাতে মোক দেখিবলৈ অলপ ভাল লাগক আৰু এইযোৰ হৈছে কষ্টিউমযোৰ মই নিজে চিলাইছোঁ নিজে ডিজাইন কৰিছোঁ আৰু এইটো চোলাটো ইয়াক ফাছু বুলি কয় ফুল শ্লিভছেই থাকে আৰু লেংথটো কঁকাললৈ পৰাকৈ থাকে যিটো ৰিয়েল ডিজাইন হয় তেনেকুৱা ষ্টাইলত মই বনোৱা নাই তেনেকুৱাকৈও বনাই মই নেক্সট ভিডিঅ'ত আপলোড কৰিম আৰু বহুত ধৰণৰ ডিজাইনত বহুতেও আজিকালি চিলাই লয় আৰু এইখন মেখেলাখন এইখনক ফাছিম বুলি কয় এই গোটেই পোচাকযোৰ বনাবলৈ কাৰণে যিটো চিল্ক ব্যৱহাৰ কৰিছোঁ এই চিল্কটো ইজিলি দোকানত এভেইলেবল আছিল কিন্তু আহোমসকলে যিটো পোচাক পৰিধান কৰিছিল সেয়া মুগা সূতাৰে বোৱা আছিল মই মুগা সূতাৰে বোৱা কাপোৰেৰেও এই পোচাকযোৰ বনাই মই নেক্সট ভিডিঅ'ত দেখাই আছোঁ আৰু এই মেখেলাখনৰ চুককেইটা জইন খোৱা নাথাকে এনেকুৱাকেই থাকে মেৰিয়াই পিন্ধিবলৈ লাগে এইখন গাত মেৰিয়াই লোৱাখন এইখনক ফামাই বুলি কয় কিছুমানে বগা চেলেঙো মেৰিয়াই লয় আৰু কিছুমানে মুগা সূতাৰে বোৱা চেলেঙো মেৰিয়াই লয় ধুনীয়াকৈ জাপি লৈ মেৰিয়াই লোৱা যায় আৰু মই এইটো ৰেডিমেডকৈ বনায়ে থৈছোঁ আৰু দীঘলটো এখন চাদৰৰ সমানেই হয় এতিয়া এই পোচাকযোৰ কেনেকৈ পিন্ধিব লাগে মই দেখাই আছোঁ আগলৈ মোৰ ভিডিঅ'টো চাই যাব অকে ৱেইট লাষ্ট বাট নট দ্য লিষ্ট এটা বস্তু ৰৈ গৈছে মাথাত মৰা পেণ্ডেল আৰু এই মাথাত মৰা পেণ্ডেলক ফাৰু বুলি কয় মেখেলাখন পিন্ধিবলৈ কাৰণে ফাৰ্ষ্টে আমি তলত এটা শ্বেপৱেৰ পিন্ধি ল'ব লাগিব এনেকুৱা ধৰণৰ শ্বেপৱেৰ আমেজনত এভেইলেবল আছে যদি কিনিব বিচাৰে তেনেহ'লে তাৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত দি থৈ দিম মই এতিয়া ট্ৰেক পেণ্টৰ ওপৰতে পিন্ধি দেখাইছোঁ লেফ্ট চাইডে খুচি ল'ম তেনেকৈ গোটেই দুটাই খুচি খুচি ৰেপ স্কাৰ্ট যেনেকৈ পিন্ধো ন তেনেকুৱাকৈ ৰেপ কৰি পিন্ধিব লাগিব এনেকৈ ভালকৈ টক ইন কৰি ল'ব লাগিব গোটেইকেইটা ছাইডত আৰু হৈ গ'ল এইখন পিন্ধা আৰু চোলাটো নৰ্মেলি যেনেকৈ পিন্ধা যায় তেনেকুৱা ষ্টাইলতে মই বনাইছোঁ আজিকালি বহুতেও বেলেগ বেলেগ ডিজাইনত বনায় আৰু সেয়া ফটো মই এতিয়া ডিছপ্লে কৰিম আৰু এই ফটোবোৰ গোটেইবোৰ মই ইনষ্টাগ্ৰামৰ পৰা কালেক্ট কৰিছোঁ এইবোৰ বেলেগে বনোৱা হয় যিটো একচুৱেল ডিজাইন সেইটো মই মুগা কাপোৰেৰে বনাই মোৰ নেক্সট ভিডিঅ'ত মই দেখাম এতিয়া ফামাইখন মেৰিয়াই লওঁ লেফ্ট শ্বল্ডাৰত লোৱা যায় দেন বেক ছাইডৰ পৰা এনেকৈ টাৰ্ণ কৰি চেলেং লোৱা টাইপৰ আৰু এনেকৈকৈ লোৱা যায় তলৰ এণ্ডকেইটা সমান হৈ থাকিব লাগে তেতিয়া দেখিবলৈ বেছি ভাল লাগে আৰু পিন এটাৰে এইখিনি ছিকিউৰ কৰি ল'ম এতিয়া ফাৰুখন মাৰি ল'ম এনেকৈকৈ মূৰত মাৰি ল'ব লাগিব আৰু ক্লিপেৰে এনেকৈ ছিকিউৰ কৰি ল'ম যদি ৰছী বান্ধা ছিষ্টেম থাকে তেতিয়াতো আৰু ভাল দেন নাও মোৰ লুকটো কমপ্লিট ৰেড বিন্দি এণ্ড আছমিচ জুৱেলাৰী পিন্ধি মোৰ লুকটো কমপ্লিট কৰিছোঁ কেনেকুৱা লাগিছে মোক কমেণ্ট ছেকশ্যনত জনাব তো আজিৰ এই ভিডিঅ'টোৰ দ্বাৰা আহোম জীয়াৰীসকলৰ ট্ৰেডিশ্যনেল কষ্টিউমটোৰ বিষয়ে এটা চিম্পল ডেছক্ৰিপশ্যন দিবলৈ কাৰণে অলপ চেষ্টা কৰিলোঁ আহোম বোৱাৰীসকলৰ ট্ৰেডিশ্যনেল কষ্টিউমটো এনেকুৱাই কিন্তু অকণমান ডিফাৰেণ্ট হয় মই নেক্সট ভিডিঅ'ত এটা ধুনীয়া ভিডিঅ' বনাই শ্বেয়াৰ কৰিম তাৰ কাৰণে মোৰ ভিডিঅ'সমূহ আপোনালোকে আগলৈ চাই যাব লাগিব তো তাৰ কাৰণে ছাবস্ক্ৰাইব কৰি থৈ দিব লাগিব মোৰ চেনেলটো
আৰু ভাল লাগিলে লাইক কৰিব আৰু কমেন্ট কৰিব আৰু যদি মোৰ কিবা ভুল হৈছে তেনেহলে কমেন্টত সেই ভুলখিনি শুধৰাই দিব আৰু মোৰ ভিডিঅ'স আহি আছে গতিকে চাই যাবলৈ নাপাহৰিব সাবস্ক্রাইব কৰি থৈ দিব গতিকে আজি মই এই ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই বাই এভৰিওৱান নমস্কাৰ